নমস্কাৰ তো নকল কেইদিনমান আগতে মই মোৰ কাৰণে যোনখন PRC চাৰ্টিফিকেট আছে সেই PRC চাৰ্টিফিকেটখন বনালো তো আজিৰ এই যোনটো ভিডিঅ' হ'ব এই ভিডিঅ'টো মই আপোনালোকে সম্পূৰ্ণ অভিজ্ঞতাটো অৰ্থাৎ সম্পূৰ্ণ প্ৰচেছটো PRC বনোৱাৰ ক'বলৈ চেষ্টা কৰিম যাতে আপোনালোকে যোনখন PRC আছে সেইখন আপুনি নিজৰ কাৰণে অতি কম সময়তে বা অতি কম খৰচতে উলিয়াই ল'ব পাৰে নমস্কাৰ আপোনালোক সকলোকে ইয়ৰ হেল্প এডিশ্যনলৈ স্বাগতম জনাইছোঁ তো আহক আমি অলপ পলম নকৰি আজি নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ তো বন্ধুসকল এই যোনটো ভিডিঅ' আছে এই ভিডিঅ'টো আপোনালোকৰ সুবিধা হোৱা মই টোটাল 4টা পাৰ্টত ভাগ কৰি দিছোঁ পোনপ্ৰথমে যোনটো পাৰ্ট আছে সেই পাৰ্টত আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম যে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি হয় অৰ্থাৎ কোনে কোনে এই যোনখন PRC চাৰ্টিফিকেট আছে সেইখন এপ্লাই কৰিব পাৰিব 2 নম্বৰ যোনটো পাৰ্ট আছে সেই পাৰ্টত আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম বা পাতিবলৈ চেষ্টা কৰিম যে ডকুমেণ্টছ কি লাগিব যে কি ইম্পৰ্টেণ্ট ডকুমেণ্টছ আপোনাৰ থাকিব লাগিব বা কি ডকুমেণ্টছ PRC চাৰ্টিফিকেটখন এপ্লাই কৰাৰ সময়ত আপোনাৰ প্ৰয়োজন হ'ব 3 নম্বৰ যোনটো পাৰ্ট আছে সেই পাৰ্টত আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম সম্পূৰ্ণ প্ৰচেছটো যে বৰ্তমান আপুনি এপ্লাই কৰা প্ৰচেছটো সম্পূৰ্ণৰূপে অনলাইন হৈছে নে অফলাইন হৈছে বা কোনখিনি আপুনি অনলাইন যোগে আবেদন কৰিব লাগিব কোনখিনি আপুনি ফিজিকেল ভেৰিফিকেশ্যন অফলাইন যোগেদি কৰিব লাগিব তো সেই সম্পূৰ্ণ প্ৰচেছটো আমি 3 নম্বৰ পাৰ্টত পাতিবলৈ চেষ্টা কৰিম আৰু 4 নম্বৰ যোনটো শেষৰ পাৰ্ট আছে সেই পাৰ্টত চিম্পলি মই টাইম পিৰিয়ডৰ কথা পাতিবলৈ চেষ্টা কৰিম যে কিমান দিন সময় লাগিল এখন বনাওঁতে বা কিমান দিনলৈ এখনৰ ভেলিডিটি থাকিব তো সকলো ষ্টেপ বাই ষ্টেপ পাতিবলৈ চেষ্টা কৰিম যাতে আপোনালোকৰ মনত কোনো ধৰণৰ কনফিউজন আপোনাৰ মনত পিছলৈ নাথাকে তো এতিয়া আমি ভিডিঅ'টো ফাৰ্ষ্ট পাৰ্ট যোনটো হৈছে যে এলিজিবিলিটি ক্ৰাইটেৰিয়া তো পোনপ্ৰথমৰ যোনটো এলিজিবিলিটি ক্ৰাইটেৰিয়া সেইটো মেনশ্যন কৰা হৈছে আমাৰ অসম চৰকাৰৰ ফালৰ পৰা যে কেৱল অসমৰ যোনসকল নাগৰিক আছে সেইসকলে বা অসমত বাস কৰা যোনসকল মানুহ আছে সেইসকলেহে PRC চাৰ্টিফিকেট আবেদন কৰিব পাৰিব 2 নম্বৰতে চিম্পলি মেনশ্যন কৰিছে যে আপোনাৰ গ্ৰেণ্ড পেৰেণ্টছ অৰ্থাৎ ককা আইতাহঁত প্ৰায় 50 বছৰ ধৰি অসমত বাস কৰা হ'ব লাগিব আৰু 3 নম্বৰ যোনটো এলিজিবিলিটি ক্ৰাইটেৰিয়া তাত মেনশ্যন কৰা হৈছে যে আপোনাৰ যোনসকল মা দেউতা বা পেৰেণ্টছ তেখেতসকলে অতি কমেও 20 বছৰ ধৰি অসমত বাস কৰা হ'ব লাগিব তো যদি আপোনালোকে এই 3টা এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ভিতৰত পৰে যে আপোনাৰ প্ৰথমতে অসমত বাস কৰা হ'ব লাগিব 2 নম্বৰতে আপোনাৰ ককা আইতাহঁত 50 বছৰ ধৰি অসমত বাস কৰা হ'ব লাগিব আৰু নহ'লে আপোনাৰ যোনটো মা দেউতা আছে মা দেউতাসকল অতি কমেও 20 বছৰ ধৰি অসমত বাস কৰা হ'ব লাগিব তো এই 3টা এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ভিতৰত যদি আপুনি পৰে তেনেহ'লে আপুনি যোনখন PRC চাৰ্টিফিকেট আছে সেইখন আবেদন কৰিব পাৰিব তো এতিয়া আমি আগবাঢ়ো ভিডিঅ'টো ছেকেণ্ড পাৰ্ট অৰ্থাৎ 2 নম্বৰ যোনটো পাৰ্ট আছে সেইটো হৈছে যে ডকুমেণ্টছ কি লাগিব এই যোনখন PRC চাৰ্টিফিকেট আছে সেইখন আপুনি আবেদন কৰিবলৈ হ'লে কি ডকুমেণ্টছ আপোনাৰ হাতত থাকিব লাগিব বা কি ডকুমেণ্টছ আপুনি বনাব লাগিব তো পোনপ্ৰথমে যোনখন ডকুমেণ্টছ সেইখন হৈছে যে এড্ৰেছ প্ৰুফৰ আপোনাৰ দৰকাৰ হ'ব আৰু এই এড্ৰেছ প্ৰুফৰ ক্ষেত্ৰত আপুনি ভোটাৰ ID ইউজ কৰিব পাৰে নহ'লে ঘৰৰ যোনখন ইলেক্ট্ৰিচিটি বিল আছে সেই ইলেক্ট্ৰিচিটি বিলখনো ব্যৱহাৰ কৰিব পাৰিব 2 নম্বৰতে চিম্পলি আপোনাৰ এখন পাছপোৰ্ট সাইজ ফটো লাগিব ভেৰিফিকেশ্যনৰ কাৰণে 3 নম্বৰ যোনখন ডকুমেণ্টছ সেইখন চিম্পলি আপোনাৰ বাৰ্থ চাৰ্টিফিকেট লাগিব অৰ্থাৎ আপোনাৰ জন্মৰ প্ৰমাণ পত্ৰ আমাৰ অসম চৰকাৰৰ ফালৰ পৰা জন্মৰ প্ৰমাণ পত্ৰ দিয়ে সেই জন্মৰ প্ৰমাণ পত্ৰ আপোনাৰ প্ৰয়োজন হ'ব 4 নম্বৰতে চিম্পলি আপোনাৰ মেট্ৰিক পৰীক্ষাৰ এখন ডকুমেণ্টছ লাগিব সেই ক্ষেত্ৰত আপুনি মেট্ৰিক পাছ কৰি পোৱা যোনখন চাৰ্টিফিকেট আছে সেইখনো ইউজ কৰিব পাৰে বা আপুনি যদি মেট্ৰিক নিদিলে চিম্পলি আপোনাৰ এডমিট কাৰ্ডখনো আপুনি এই ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰে 5 নম্বৰতে আপোনাৰ এখন গাঁও বুঢ়াৰ প্ৰমাণ পত্ৰ লাগিব যে আপুনি এই অঞ্চলৰ নিৰ্বাসী হয় 6 নম্বৰতে চিম্পলি আপোনাৰ যে অসমত মাটি আছে সেইটো প্ৰমাণ কৰিবৰ কাৰণে মাটিৰ কাগজখিনি আপুনি দিব লাগিব এই ক্ষেত্ৰত আপুনি মাটিৰ কাগজো দিব পাৰে নহ'লে চিম্পলি যোনখন খাজানা ৰচিদ আছে অৰ্থাৎ লেণ্ড ৰেভিনিউ ৰিচিপ্টখন আছে সেইখনো আপুনি প্ৰভাইড কৰিব পাৰে তাৰপিছতে চিম্পলি আপোনাৰ ভোটাৰ লিষ্টখন লাগিব যোনখন আপোনাৰ ককা দেউতাহঁত হওক বা মা দেউতাহঁত বা আপোনাৰ নাম যদি আপুনি সৰু হৈ আছে আপোনাৰ নাম নাথাকিলেও হ'ব মা দেউতা আৰু ককাহঁতৰ নাম থকা যোনখন ভোটাৰ লিষ্ট আছে সেই ভোটাৰ লিষ্টখন প্ৰয়োজন হ'ব তো তাৰপিছতে চিম্পলি আপোনাক NRC কাগজখনৰ দৰকাৰ হ'ব যোনখন আপোনাৰ NRCত নাম আছিলে সেইটো প্ৰমাণ কৰা যোনখন NRC চাৰ্টিফিকেটখন আছে তো সেইখন আপোনাৰ প্ৰয়োজন হ'ব অৰ্থাৎ লিগেচি ডাটাৰ প্ৰয়োজন হ'ব আৰু একেবাৰে শেষত যোনটো মষ্ট ইম্পৰ্টেণ্ট ডকুমেণ্টছ সেইটো হৈছে যে আপোনাৰ যোনসকল ককা দেউতা হওক বা মাহঁত হওক যে 20 বছৰ বা 50 বছৰ ধৰি যে অসমত বাস কৰি আছে সেইটো প্ৰমাণ কৰিব কাৰণে চিম্পলি এখন চাৰ্টিফাইড কপিৰ প্ৰয়োজন হ'ব তো এই যোনখন চাৰ্টিফাইড কপি সেইটো ওপৰত মই ডিটেইল ভিডিঅ' বনাইছোঁ কাৰণ এইখনেই মষ্ট ইম্পৰ্টেণ্ট ডকুমেণ্টছ হয় PRC আবেদন কৰিবৰ ক্ষেত্ৰত বা কাৰণ বাকীখিনি যোনখিনি ডকুমেণ্টছ মই অলৰেডি ক'লোঁ সেই সকলোখিনি সকলোৰে হাতত থাকে কিন্তু এই যোনখন চাৰ্টিফাইড কপি আছে এইটো সহজে পোৱা নাযায় বা এইটো সকলোৰে হাতত নাথাকে তো চিম্পলি ইয়াৰ ওপৰত মই ডিটেইল ভিডিঅ' বনাই থোৱা আছে যে এইখন আপুনি ক'ৰ পৰা উলিয়াব পাৰিব এইখন কি হয় কিমান দিন সময় লাগে কিমান খৰচ হ'ব তো সম্পূৰ্ণ এটা ভিডিঅ' বনাই থোৱা আছে চিম্পলি মই ডেছক্ৰিপশ্যনত লিংকটো দি থোৱা আছে তাৰ পৰা আপুনি গৈ পেলাই সেই ভিডিঅ'টো চাই এই যোনখন চাৰ্টিফিকেট আছে সেইখনৰ বিষয়ে সকলোখিনি বস্তু জানিব পাৰিব আৰু PRC এপ্লাই কৰাৰ সময়ত এইখনে মেইন ডকুমেণ্টছ হৈ পৰে কাৰণ আমি যে কওঁ যে PRC এপ্লাই 3 মাহ মানৰ সময় লয় তো এই যোনখন ডকুমেণ্টছ আছে এই ডকুমেণ্টছখনেই উলিয়াওঁতে 1-1.5 মাহৰ সময় লাগি যায় এনে আপুনি PRC 1 মাহৰ ভিতৰতো পাব পাৰিব কিন্তু এই ডকুমেণ্টছখনে প্ৰায় 1-1.5 মাহৰ সময় লগাই দিয়ে সেইকাৰণে PRC এপ্লাই কৰা বা PRC পোৱাৰ যোনটো ডিউৰেশ্যন আছে সেইটো পিছলৈ বাঢ়ি যায় তো এই ডকুমেণ্টছটোৰ ওপৰত এটা সম্পূৰ্ণ ভিডিঅ' বনাই থোৱা আছে চিম্পলি আপোনাক সেই ভিডিঅ'টো চাই ইয়াৰ বিষয়ে ভালকৈ জানিব পাৰিব তো এই টোটেল যোনখন 9খন ডকুমেণ্টছ মই মেনশ্যন কৰিলোঁ এই 9খন ডকুমেণ্টছ যদি আপোনাৰ লগত আছে বা আপোনাৰ আছে তেনেহ'লে আপুনি যোনটো PRC আছে তেনেহ'লে আপুনি যোনখন PRC আছে সেই PRC আবেদন কৰিবৰ কাৰণে সম্পূৰ্ণৰূপে এলিজিবল হ'ব
তো এতিয়া আমি আগবঢ়াম ভিডিঅ'টো 3 নম্বৰ পাৰ্ট যে প্ৰচেছটো কেনেকুৱা হয় বা এপ্লিকেশ্যন প্ৰচেছটো PRC চাৰ্টিফিকেটৰ ক্ষেত্ৰত কেনেকুৱা হয়। তো চিম্পলি এই যোনখন PRC চাৰ্টিফিকেট সেইখন সম্পূৰ্ণৰূপে বৰ্তমান অনলাইন যোগেদি আবেদন হয়। তো যদি আপোনাৰ তাত মই মেনশ্যন কৰা ডকুমেণ্টছ গোটেইখিনি আছে, চিম্পলি আপুনি এখন নেট কেফিত গৈ পেলাই যোনখন PRC চাৰ্টিফিকেট আছে সেইটোৰ কাৰণে অনলাইন যোগে আবেদন কৰিব পাৰিব। আৰু যেতিয়া আপুনি অনলাইন যোগে আবেদনটো কমপ্লিট কৰিব, আপোনাৰ নামত এটা এপ্লিকেশ্যন ID ইছ্যু হ'ব আৰু সেই এপ্লিকেশ্যন IDটো আপুনি ব্যৱহাৰ কৰি পেলাই আপোনাৰ PRCখনৰ কাম কিমান আগবাঢ়িছে, আপোনাৰ PRC ফাইলটো ক'ত পেণ্ডিং পৰি আছে, সকলোখিনি বস্তু নিজৰ মোবাইলৰ পৰাই চাব পাৰিব। তো PRC যোনটো ষ্টেটাছটো আপুনি এপ্লাই কৰাৰ পিছত আপোনাৰ কামখিনি কিমান আগবাঢ়িছে, ক'ত আপোনাৰ ফাইলটো পাইছেগৈ, তো এই ষ্টেটাছটো কেনেকৈনো চেক কৰিব লাগে সেইটোৰ ওপৰতো মই এটা সম্পূৰ্ণ ভিডিঅ' বনাই থোৱা আছে। তো চিম্পলি আপোনালোকে এপ্লাই কৰাৰ পিছত সেই ভিডিঅ'টো চাই পেলাই আপোনাৰ যোনখন PRC আছে সেইটো ষ্টেটাছ নিজৰ মোবাইলতে চেক কৰি থাকিব পাৰে। তো যেতিয়া আপোনাৰ অনলাইন আবেদন হৈ যাব, তাৰপিছতে চিম্পলি আপোনাৰ যোনখন ফাইল আছে বা যোনখন আপোনাৰ এপ্লিকেশ্যন ফৰ্ম আছে সেইখন দুটা ভাগত ভগাই দিয়া হ'ব। তো হ'ল এইখিনিৰ পৰা আপোনালোকে প্ৰচেছটো অলপ ভালকৈ বুজিব। তো চিম্পলি আপোনাৰ যেতিয়া এপ্লিকেশ্যনখন অনলাইন আবেদন হৈ যাব, তো চিম্পলি তাৰপিছত আপোনাৰ যোনখন এপ্লিকেশ্যন ফৰ্ম আছে সেই এপ্লিকেশ্যন ফৰ্মখন এনেকৈ দুটা ভাগত ভাগ হৈ যাব। তাৰ এটা ভাগ আপোনাৰ নিয়েৰেষ্ট যোনটো চাৰ্কল অফিচ আছে সেই চাৰ্কল অফিচলৈ পঠোৱা হ'ব আৰু এটা ভাগ চিম্পলি আপোনালোকৰ যোনখন নিয়েৰেষ্ট পুলিচ ষ্টেচন আছে সেই পুলিচ ষ্টেচনলৈ পঠোৱা হ'ব। কিন্তু এইখিনি এটা ভুল নুবুজিব যে আপোনালোকে নিজে চাৰ্কল অফিচ যাব লাগিব বা এই কামখিনি নিজে কৰিব লাগিব, কিন্তু একো কৰিব নালাগে। সকলোখিনি বস্তু অট'মেটিকলি হ'ব। আপুনি নিজৰ ঘৰতে যোনটো এপ্লিকেশ্যন ID আছে সেই এপ্লিকেশ্যন IDটো ব্যৱহাৰ কৰি পেলাই নিজৰ ষ্টেটাছটো চাৰ্কল অফিচতে আছেনে, পুলিচ ষ্টেচনতে আছেনে, কিমানখিনি হৈ পেলাই সকলোখিনি বস্তু চাব পাৰিব। তো চিম্পলি এনেকৈ আপোনালোকৰ এটা ফাইল আপোনাৰ চাৰ্কল অফিচত পঠাই দিয়া হ'ব আৰু এটা ফাইল পুলিচ ষ্টেচনত পঠোৱা হ'ব। তো মই এটা ভাগকৈ কৈ চাওক, যেতিয়া আপোনাৰ ফাইলটো চাৰ্কল অফিচত পঠাই দিয়া হ'ব পোনপ্ৰথমে, তো সেই চাৰ্কল অফিচত পঠোৱা হ'ব আপোনাৰ যোনখিনি মাটি বাৰী আছে, যে আপুনি অসমত যে মাটি আছে, আপুনি যে অসমৰ নিৰ্বাসী হয়, সেই সকলোখিনি বস্তু ভেৰিফাই কৰিবৰ কাৰণে চাৰ্কল অফিচত পঠিয়াই দিয়া হ'ব। আৰু এই চাৰ্কল অফিচত যেতিয়া আপোনাৰ ফাইলটো পঠোৱা হ'ব, সেই চাৰ্কল অফিচৰ সকলোখিনি কাম কমপ্লিট হ'বলৈ প্ৰায় 12 পৰা 15 দিন সময় লয়। তো চিম্পলি আপুনি নিজৰ মোবাইলতে চাই থাকিব পাৰিব যে চাৰ্কল অফিচৰ কোনজন বিষয়াৰ হাতত বা কোনটো ষ্টেপ কমপ্লিট এতিয়ালৈকে হৈছে। তো চিম্পলি 12-15 দিনৰ পিছতে আপোনাৰ চাৰ্কল অফিচৰ সকলোখিনি কাম কমপ্লিট হৈ যাব আৰু কমপ্লিট হৈ পেলাই আপোনাৰ যোনটো ফাইল আছে সেই ফাইলটো চাৰ্কল অফিচৰ পৰা ডাইৰেক্ট DC অফিচলৈ পঠিয়াই দিয়া হ'ব। কিন্তু এইখিনিতে এটা কথা কওঁ, যদি আপোনাৰ চাৰ্কল অফিচত আপুনি দেখিছে যে আপোনাৰ যোনটো সময়সীমা আছে সেইটো 12 পৰা 15 দিন, কিন্তু তাতকৈ যদি বেছি দিন লাগিছে, ধৰক আপোনাৰ প্ৰায় 1 মাহ হৈ গ'ল এতিয়ালৈকে চাৰ্কল অফিচে দেখাইছে, তো তেনে ক্ষেত্ৰত আপুনি কি কৰিব পাৰে, চিম্পলি আপোনাৰ যোনটো নিয়েৰেষ্ট চাৰ্কল অফিচ আছে য'ত আপোনাৰ ফাইলটো পঠাই দিয়া হৈছে সেই চাৰ্কল অফিচত গৈ পেলাই আপুনি ৰিকুৱেষ্ট কৰিব পাৰে যে মোক সোনকালে PRCখন লগা হৈ আছিলে। তো যদি আপোনালোকে পাৰে সোনকালে মোৰ যোনটো ভেৰিফিকেশ্যনটো আছে চাৰ্কল অফিচৰ সেইটো কমপ্লিট কৰি দিয়ক। তেনেকৈ ক'লে তেওঁলোকে সোনকালে আপোনাৰ প্ৰচেছখিনি কমপ্লিট কৰি দিয়ে। তো এইটো আছিলে চাৰ্কল অফিচৰ কামখিনি। তাৰপিছতে চিম্পলি আপোনাৰ আৰু এটা ফাইল পুলিচ ষ্টেচন, যোনটো আপোনাৰ নিয়েৰেষ্ট পুলিচ ষ্টেচন আছে তালৈ পঠাই দিয়া হয়। আপোনাৰ আৰু এটা ফাইল কি হয়, পুলিচ ষ্টেচনত পঠাই দিয়া হয়, নিয়েৰেষ্ট যোনটো পুলিচ ষ্টেচন আছে তালৈ পঠাই দিয়া হয়। তো তাত চিম্পলি আপোনালোকক পঠোৱা হয় যে এটা কাৰণে যে আপোনাৰ কিবা ক্ৰিমিনেল ৰেকৰ্ড আছে নেকি, তো সেইখিনি কাৰণে আপোনাৰ পুলিচ ষ্টেচনত আপোনাৰ ফাইলটো পঠোৱা হয়। কিন্তু ইয়াত এটা মন কৰক, আপুনি চাৰ্কল অফিচত কোনো ধৰণৰ ভেৰিফাই আপুনি নিজে গৈ কৰিব, ফিজিকেল ভেৰিফাই কৰিব নালাগে, কিন্তু পুলিচ ষ্টেচনত আপুনি এবাৰ যাব লাগিব। চিম্পলি সেই ষ্টেচনৰ ফালৰ পৰা আপোনালোক কল আহিব এটা নিৰ্দিষ্ট তাৰিখত যে আপুনি এই PRC কাৰণে এপ্লাই কৰিছে আৰু আপোনাৰ ফিজিকেল ভেৰিফিকেশ্যনৰ দৰকাৰ হৈছে আৰু আপুনি তাত যাব লাগিব, তেনেকৈ এটা কল আহিব। চিম্পলি সেই তাৰিখত আপুনি সকলোবিলাক ডকুমেণ্টছ, যোনখিনি ডকুমেণ্টছ আপুনি দিছিলে এপ্লাই কৰাৰ সময়ত, সেই সকলোবিলাক ডকুমেণ্টছ আপুনি লগত লৈ নিয়েৰেষ্ট যোনটো পুলিচ ষ্টেচন আছে তাত যাব আৰু তাত যোৱাৰ পিছত চিম্পলি আপোনাৰ যোনটো ভেৰিফিকেশ্যন আছে সেইটো তেখেতসকলে কমপ্লিট কৰি দিব আৰু কৰি দিয়াৰ পিছতে চিম্পলি আপোনাৰ যোনটো ফাইল আছে সেই ফাইলটো তেতিয়া পুলিচ ষ্টেচনৰ পৰা SP অফিচলৈ ট্ৰেন্সফাৰ কৰি দিয়া হ'ব আৰু এই সকলোখিনি বস্তু আপুনি নিজৰ এপ্লিকেশ্যন ID যোগেদি ট্ৰেক কৰি থাকিব পাৰিব। তো SP অফিচত আপোনাৰ ফাইলটোৱে কেইদিনমান সময় ল'ব ভেৰিফিকেশ্যনখিনি কমপ্লিট কৰোঁতে, আৰু সেই SP অফিচত ভেৰিফিকেশ্যন কমপ্লিট হোৱাৰ পিছত চিম্পলি SP অফিচৰ পৰা ফাইলটো চিম্পলি DC অফিচলৈ পঠিয়াই দিয়া হ'ব। তো চাবলৈ গ'লে চাৰ্কল অফিচৰ যোনটো ফাইল আছে বা পুলিচ ষ্টেচনলৈ পঠোৱা যোনটো ফাইল আছে সেই দুইটা ফাইল DC অফিচত গৈ লাষ্টত লগ খাব আৰু সেই DC অফিচতে আপোনাৰ দুইটা ফাইল ভালকৈ ভেৰিফাই কৰি শেষত ফাইনেল ছিগনেচাৰটো আপোনাৰ যোনখন এপ্লিকেশ্যন ফৰ্ম আছে তাত চাইনটো কৰি দিয়া হ'ব। আৰু যেতিয়া আপোনাৰ চাইনটো কমপ্লিট কৰি দিয়া, ফাইনেল ছিগনেচাৰটো কৰি দিয়া হ'ব, তেতিয়া আপোনাৰ তাত মেছেজ আহি যাব বা আপোনাৰ যোনটো এপ্লিকেশ্যনখনৰ ষ্টেটাছটো সেইটো কমপ্লিট বুলি দেখাব আৰু তেতিয়া আপুনি চিম্পলি যোনখন নেট কেফিত গৈ আপুনি এপ্লাই কৰিছিলে বা যিকোনো এখন ওচৰৰ দোকানত বা নেট কেফিত গৈ পেলাই আপোনাৰ যোনখন এপ্লিকেশ্যন ID, আপোনাৰ যোনটো এপ্লিকেশ্যন ID আছে সেই IDটো ইউজ কৰি পেলাই আপোনাৰ যোনখন PRC চাৰ্টিফিকেট আছে সেইখন আপুনি নিজে ডাউনলোড কৰি পেলাই প্ৰিণ্ট কৰি ল'ব পাৰিব। এইখিনিতে এটা কথা কওঁ, DC অফিচটো কেতিয়াবা জোখতকৈ বেছি সময় লৈ যায়, কাৰণ বহুত বেছি বেলেগ কাম চলি থাকে, তো সেইকাৰণে DC অফিচটো কেতিয়াবা জোখতকৈ বেছি সময় লয়। এই ক্ষেত্ৰত চিম্পলি আপুনি চাৰ্কল অফিচৰ নিচিনাকৈ DC অফিচতো গৈ পেলাই ৰিকুৱেষ্ট কৰিব পাৰে যে মোক অকল সোনকালে লগা হৈছিল PRC চাৰ্টিফিকেটখন, যদি আপোনালোকে পাৰে অকল সোনকালে মোক ইছ্যুটো কৰিলে ভাল হৈছে। তেনেকৈ কৰিলে তেখেতসকলে প্ৰায় 7 দিনমানৰ ভিতৰতে কামখিনি কমপ্লিট কৰি দিয়ে।
তো এইটো আছিলে সম্পূৰ্ণ এপ্লাই প্ৰচেছটো। এতিয়া আমি আগবাঢ়িছো ভিডিঅ'ৰ শেষ পাৰ্ট, যোনটো হৈছে যে টাইম পিৰিয়ড কিমান লাগে বা কিমান দিন সময় লাগিব এখন বনাওঁতে, কিমান খৰচ হ'ব বা কিমান দিনৰ কাৰণে এখন ভেলিডেট থাকিব। তো চিম্পলি এই যোনখন PRC চাৰ্টিফিকেট, সেইখন বনোৱা যোনটো সময়সীমা, সেইটো সম্পূৰ্ণৰূপে ভুলভাৱে আমাৰ সমাজত প্ৰচলিত হৈ আছে, যে মানুহে কয় যে 3 মাহ বা বহু দিনৰ সময় লাগে, কিন্তু তেনেকুৱা নহয়। আপোনাৰ হাতত যদি ডকুমেণ্টছখিনি সঠিকভাৱে থাকে, তেনেহ'লে আপুনি অনলাইন আবেদন কৰি মাত্ৰ এমাহমানৰ ভিতৰতে PRC চাৰ্টিফিকেটখন পাব পাৰিব। কিন্তু যদি আপোনাৰ হাতত ডকুমেণ্টছখন নাথাকে, ধৰক আপোনাৰ যোনটো চাৰ্টিফাইড কপিৰ কথা ক'লো, সেই চাৰ্টিফাইড কপিটো উলিয়াওঁতে প্ৰায় 1.5 মাহমানৰ সময়। তো সেইবিলাক যদি আপুনি যোগ কৰিবলৈ যায়, তেনেহ'লে আপোনাৰ সেই PRC আবেদনৰ সময় 3 মাহ মানে হৈ যাব। কিন্তু যদি আপুনি পোনপ্ৰথমে চাই ল'ব যে যদি আপোনাৰ ঘৰত কোনোবা দাদা বা বাইদেউ অলৰেডি সেইখন উলিয়াই থোৱা আছে, বা মা দেউতাই যদি সেইখন উলিয়াই থোৱা আছে নিজৰ PRCৰ কাৰণে, উলিয়াই থোৱা আছিলে আগতে, তেনে আপোনাৰ সেই যোনটো সময়সীমা আছে, সেইখন ওলোৱা যোনটো টাইম পিৰিয়ড আছে, সেইটো নাইকিয়া হৈ যাব। তো তেতিয়া চিম্পলি আপুনি অনলাইন যোগে আবেদন কৰিলেই হ'ল। আৰু অনলাইন যোগে আবেদন কৰি মাত্ৰ 1 মাহমানৰ ভিতৰতে আপুনি নিজৰ কাৰণে এখন PRC চাৰ্টিফিকেট পাব বা বনাব পাৰিব। আৰু এই যোনখন চাৰ্টিফিকেট আছে, সেইখন বনাওঁতে বেছি বিশেষ খৰচ নাযায়। অনলাইন দোকানখনত খুব বেছিটো বেছি আপোনাৰ 150 টকা এটা খৰচ যাব। আৰু চিম্পলি বাকী যোনখিনি ডকুমেণ্টছ আছে, যেতিয়া আপোনাৰ সেইখন চাৰ্টিফাইড কপিটো নাই, সেই চাৰ্টিফাইড কপিটো ওলোৱাৰ ক্ষেত্ৰত বা 400 টকা এটা খৰচ যাব। তো টোটেল যদি আমি ক'বলৈ যাওঁ, প্ৰায় 1000 টকাৰ ভিতৰতে আপুনি নিজৰ কাৰণে যোনখন PRC চাৰ্টিফিকেট আছে, সেইখন বনাই ল'ব পাৰিব। আৰু এই যোনটো 1000 টকা মই মেনশ্যন কৰিছোঁ, এইটো সকলোখিনি খৰচ, ধৰক সকলোখিনি ঘূৰা মেলা বেলেগ ডকুমেণ্টছ ওলোৱা খৰচ মিলাইহে কৈছোঁ। বাকী এনে আপুনি PRCখন এপ্লাই কৰিবলৈ আমাৰ অসম চৰকাৰে একদম সামান্য এটা ফিজে, অনলাইন ফিজ। তো এইটো আছে আপোনাক ক'বলগীয়া ভিডিঅ'টোত সম্পূৰ্ণ প্ৰচেছটো, যে PRCখননো কেনেকৈ মই উলিয়ালো নিজৰ কাৰণে। বাকী ভিডিঅ'টো কেনে পালে জনাব। যদি ভিডিঅ' ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব সকলোৰে সৈতে। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰে, তেতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেধৰণৰ ভিডিঅ' আপোনালোকক পাই থাকিবৰ বাবে। আৰু যদি কিবা নুবুজা আছে বা কোনোবা ষ্টেপত আপোনাৰ খেলি হ'ল, যে এইটো ষ্টেপ মই ভালকৈ বুজি নাপালোঁ, চিম্পলি মই ডেছক্ৰিপশ্যনত এটা লিংক দি আছে আমাৰ হোৱাটছআপ গ্ৰুপত। সেই হোৱাটছআপ গ্ৰুপটো আপুনি জইন কৰি পেলাই আপোনাৰ মনত থকা যোনবিলাক প্ৰশ্ন আছে, সেইবিলাক আমাক সুধিব পাৰিব। আৰু নহ'লে চিম্পলি কমেণ্ট বক্সটো আছে আপোনালোকৰ কাৰণে, তাত কমেণ্ট কৰিব। সেই কমেণ্টৰ ৰিপ্লাই মই নিশ্চয় দিবলৈ চেষ্টা কৰিম। তো নেক্সট ভিডিঅ'ত লগ পাম, তেতিয়ালৈকে জয় অসম।